আপোনাৰো বেংক একাউণ্টৰ পৰা 436 অৰ্থাৎ 436 টকা আপোনাৰ বেংকৰ পৰা একেদিনৰ ভিতৰত কটা হৈছে নেকি? যদি কটা হৈছে এইটো কি কাৰণত কাটিছে আৰু এইটোৰ পৰা আপোনালোকৰ কি লাভ হ'ব এই ভিডিঅ'টোত মই কৈ দিম আপোনালোকক। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদি ভিডিঅ'টো শ্বেয়াৰ কৰা নাই শ্বেয়াৰ কৰি দিব, কাৰণ বহুতে গম নাপায় যে এই 437 টকাটো কিয় কটা হয় আৰু ইয়াৰ যিটো লাভ আছে সেইটো বহুতে মানুহে উঠাব নাজানে। তো গতিকে এই ভিডিঅ'টোত মই গোটেইখিনি ডিটেইলছত কৈ আছোঁ। ভিডিঅ'টো ভাল লাগিলে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আহক এতিয়া আপোনালোকক কৈ আছোঁ এইটোৰ পৰা কি লাভ হ'ব আপোনালোকৰ। প্ৰথম কথা হ'ল এইটো এটা গভৰ্ণমেণ্ট স্কিম হয় যাৰ নাম হ'ল PMJJBY, অৰ্থাৎ যদি ফুল ফৰ্মত মই ক'ব যাওঁ তেতিয়াহ'লে ইয়াৰ নাম হ'ল প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা। ইয়াৰ নাম হ'ল প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা। ইয়াৰ দ্বাৰা আপোনালোকক 2 লাখ টকাৰ এটা ইঞ্চুৰেঞ্চ প্ৰভাইড কৰা হয়। ঠিক আছে, যিটো ইঞ্চুৰেঞ্চৰ পৰা আপোনালোকৰ যদি কিবা কাৰণত মৃত্যু হয় তো তেতিয়াহ'লে যিকোনো মৃত্যু, ধৰি লওক আপোনাৰ এক্সিডেণ্ট হৈ মৃত্যু হ'ল বা নেচাৰেল ডেথ হ'ল, তো তেতিয়াহ'লেও আপোনালোকে এই যিটো 2 লাখ টকা আছে সেইটো আপোনালোকৰ ঘৰৰ নমিনী, যিজন আপোনাৰ নমিনী আছে, নমিনীজনে সেইটো ক্লেইম কৰিব পাৰিব। আৰু এইটো এটা 18 বছৰৰ পৰা 50 বছৰৰ ভিতৰতহে ইয়াৰ এলিজিবিলিটি থাকে, মানে 18 বছৰৰ পৰা 50 বছৰৰ ভিতৰত, মানে যদি নেচাৰেল ডেথ বা যিকোনো ধৰণৰ ডেথ হয় তেতিয়াহ'লে আপোনালোকে এই পইচাটো ক্লেইম কৰিব পাৰিব। আৰু ইয়াৰে যিটো আপোনালোকৰ SBI বেংকৰ মেক্সিমাম SBI বেংকৰ থ্ৰুৰে এইটো কাটা হয়, বাকী বেলেগ বেংকতো কাটে, কিন্তু SBI মানে যেতিয়া আপোনালোকে বেংক একাউণ্টটো অপেন কৰে তেতিয়া মানে এই পইচাটো যিটো মানে স্কিম থাকে তেতিয়াই মানে এই স্কিমটো এক্টিভেট কৰি দিয়া হয়। আৰু এইটো এটা এনুৱেলি কাটা হয়, এনুৱেলি 436 টকা অৰ্থাৎ 436 টকা আপোনাৰ এনুৱেলি কাটি দিয়ে। আপুনি গম নাপাব বা আপোনাক তাৰে আগতে মেছেজ দিয়ে যে এইটো আপোনালোকৰ একাউণ্টত এক্টিভ আছে, তো আপোনালোকে যিটো বেলেঞ্চ আছে বেলেঞ্চটো মেইনটেইন কৰিব, তেতিয়া আপোনাৰ মানে যিটো স্কিমৰ পইচা আছে সেইটো সিহঁতে কাটিব পাৰিব। আৰু এই যিটো স্কিম আছে এই স্কিমটো বহুতে গম নাপায়, যাৰ ফলত এই পইচাটো কাটি থকা হয়। কাটি থকাৰ পিছতো কিছুমানে ইয়াৰে মানে লাভ উঠাব নোৱাৰে আৰু বেংকে আপোনালোকক এইটো কোনো ধৰণৰ পলিচিও নিদিয়ে। আপোনালোকে এইটো মানে যেতিয়া পইচা কাটে তেতিয়াহে আপোনালোকে গম পায় যে এইটো এটা মোৰ এক্টিভ হৈ আছে। আৰু এইটো এটা যদি ডিএক্টিভ কৰিব বিচাৰে, এইটো সাধাৰণতে আপোনালোকৰ মাৰ্চৰ পৰা জুন মাহৰ ভিতৰৰ পিৰিয়ডখিনিতে কাটা হয়। আৰু এইটো এটা যদি আপোনালোকে বন্ধ কৰিব বিচাৰে, বন্ধ কৰিব লাগিলে এইখিনি টাইমৰ ভিতৰত আপুনি বেংক একাউণ্টত পইচা ৰাখিব নালাগিব, তেতিয়াহে আপোনাৰ এই বস্তুটো বন্ধ হ'ব। আৰু এই আৰু যদি ডাইৰেক্ট আপুনি গৈ কিনে বন্ধ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এপ্লিকেশ্যন দিব লাগিব আৰু ব্ৰাঞ্চত জনাব লাগিব যে মই এই যিটো প্ৰিমিয়াম আছে প্ৰিমিয়ামটো দিবলৈ সক্ষম নহয়, গতিকে মই পইচাটো পে' কৰিব নোৱাৰোঁ, গতিকে মোক এই যিটো স্কিম আছে এই স্কিমটো মানে আঁতৰাই দিয়ক বেংক একাউণ্টৰ পৰা। তো তেনেকৈ এটা এপ্লিকেশ্যন দিব, দিয়াৰ পিছত এই যিটো স্কিম আছে স্কিমটো আপোনালোকে বন্ধ কৰিব পাৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব, ফেচবুকত চাই ফ'ল' কৰি দিব। থেংক ইউ।